শ্রীকৃষ্ণায় বাসুদেবায় দৈবকী নন্দনায় স নন্দ গোপকুমারায় গোবিন্দায় নমো নমঃ। নমো পঙ্কজনাভায় নমো পঙ্কজমালিনে নমো পঙ্কজ নেত্রায় নমস্তে পঙ্কজংঘায়ে। বসুদেব হুতং কৃষ্ণং কংস চানুরমর্দনং দৈবকী হৃদয়ানন্দং কৃষ্ণং বন্দে জগদ্গুৰুং। হৰি ৰাম এয়ং সদা সবিত্ৰিমুকুলমধ্যৱৰ্তী নাৰায়ণ সৰসিজাসন সন্নিবিষ্ট কেশূৰবন কনক কুণ্ডলবন কিৰীটি হাৰি হিৰণ্ময়োদ্ধূত শংখ চক্ৰ শুকনি গদতি শুনা সুভদ্ৰাৰ নাতি বিশ্বৰূপে হি অংগীকাৰ কৰিয়াতি। দেৱগণে বৰিলা ভৈলন্ত পুৰোহিত কৰিলন্ত কাৰ্য যত গুৰুৰ বিহিত। অসুৰক ৰক্ষা কৰে শুক্ৰৰ বিদ্যাই তাক নষ্ট কৰিবাক দিলন্ত উপায়। নাৰায়ণ কবচ দিলন্ত বাসৱক যাক পায়া ইন্দ্ৰ সবে জিনিলা দৈত্যক। কোনো তৈলোকৰ লক্ষ্মী পায়া সুৰপতি কৃষ্ণৰ প্ৰসাদে সবে তাৰিলা বিপত্তি। হেন শুনি পৰীক্ষিতে পুচন্ত সুকত কহিও বান্ধৱ গুৰু মহাভাগৱত। তুমি বিনে মোৰ প্ৰাণ বন্ধু নাহি আন কৰায়ক মোক কৃষ্ণ কথা মধুপান। হৰি কথা ৰখে মোৰ নিমজিল চিত্ত মৰাৰ মুখত যেন ঢালি লৈ অমৃত। নাৰায়ণ কবচক পায়া শ্ৰীপতি লীলায়ে দৈত্যক জিনি সাধিলা জয়তী। সেহি কবচৰ কথা মত কহিয়োক চৰণে শৰণ লৈলো উদ্ধাৰিও মোক। ৰাজাৰ বচনে সুক হৈলা আনন্দিত হাসিয়া বলন্ত শুনা ৰাজা পৰীক্ষিত। পুৰোহিত হুয়া বিশ্ব ৰূপ মহামতী সাৱধানে পুছে হেন বাসৱক প্ৰতি। নাৰায়ণ কবচ কহিলা সাৱহিতে তাক এবে কহো ৰাজা শুনা এক চিত্তে। বিশ্বৰূপ বদতি শুনিও হৰি হৈ যদি অকস্মাতে আখি মিলে মহাভয়। হস্তপদ পখালিয়া উত্তৰৰ মুখে অসহন্তে আচমন কৰি মহাসুখে। মূল মন্ত্ৰাংগ নাশ কৰন্যাস কৰি সূচী সংযমন হুয়া মাধৱক স্মৰি। নাৰায়ণ কবচক কৰিবে ধাৰণ অনায়াসে হৈব ঘোৰ ভয় নিবাৰণ। পদ জানু উৰু যোগ উদৰ হৃদিত উৰুস্থলে মূলে শিৰে যথাক্ৰমোদিত। কণবাদী অষ্টাক্ষৰ মন্ত্ৰ মহাৰংগে ন্যাস কৰিবেক জানা হি সবে অংগে। দ্বাদশ অক্ষৰ মন্ত্ৰ তাত অনন্তৰ ন্যাসবক আঙ্গুলিৰ পূৰ্বে নিৰন্তৰ। হৃদি শিৰকৰ মধ্যে শিখাত নেত্ৰত শৰীৰৰ সন্ধিস্থানে এহি ক্ৰমমত। পৰক্ষৰ মন্ত্ৰ নাশ কৰি শুদ্ধ মন মকাৰ অক্ষৰে কৰিবেক দিগন্ধন। আপোনাক ঈশ্বৰ স্বৰূপে ধ্যান কৰি এহি মন্ত্ৰ উচ্চাৰিব মাধৱক স্মৰি। মোক সৰ্বৰক্ষা কৰন্তক দেৱ হৰি গৰুৰ পৃষ্ঠত পাদ পদ্ম যুগ ধৰি। খৰ্গ চৰ্ম শংখ গদা বান আৰু পাশ ধনু ধৰি অস্ত ভুজ জগত নিবাস। জলে জল জন্তু বৰু নৰ পাশহন্তে মোক ৰাখন্তক মৎস্য ৰূপী ভগৱন্তে। স্থলে ৰাখন্তক ত্ৰিবিক্ৰম যে বামন আকাশত বিশ্বৰূপে কৰোক ৰক্ষণ। দুৰ্গম দাৰুণ বন সংকট সংগ্ৰামে মোক ৰক্ষা কৰন্তক নৰসিংহ নামে। ৰাখন্তক যজ্ঞ ৰূপী বৰাহে পথত যিটো উঠাৰিলা ভূমি প্ৰলয় জলত।
পৰশুৰামৰ আসন্তোক গিৰি শিখৰত, শ্ৰীৰাম লক্ষ্মণেৰ আসন্তোক প্ৰবাসত, অভিচাৰ মন্ত্ৰ যত অনুপ্ৰমাদত, নাৰায়ণে তাক মুকৰ আসন্ত সতত, সৰ্বত্ৰ আসন্ত মুক নৰ কৃপাময়ী, যোগ হস্ত হন্তেৰ আসন্তোক দত্তাতয়, আৰু কপিলে আসন্ত মুক কৰ্মবন্ধনত, কনত কুমাৰে মুকৰ আসন্তোক আমত, দেৱ হেলনত আসন্তোক হয়গ্ৰীৱ, কৃষ্ণ ভুজা ছিদ্ৰত নাৰদ সদা শিৱ, নৰকত হন্তেৰ আসন্তোক কুৰ্ম হৰি, অপথ্য ভোজনেৰ আসন্তোক ধনন্তৰী, ক্ষুধা তৃষ্ণা লোভ মোহ হিত উষ্ণ যত, ঋষভ ঈশ্বৰে মুকৰ আসন্তোক সতত, যজ্ঞেৰ আসন্তোক মুক লোক কলংকত, বলভদ্ৰেৰ আসন্তোক দুৰ্গত কালত, অনন্তেৰ আসন্তোক মুক সৰ্পৰ বিষত, ভগৱতে ব্যাসেৰ আসন্তোক অজ্ঞানত, বুদ্ধেৰ আসন্তোক পাখণ্ডৰ বিবাদত, কল্কীৰ আসন্তোক কলি মল পাতকত, প্ৰভাতত গদাধৰীৰ আসন্তোকে খবে ধনু ধৰি, গোবিন্দৰ আসন্তোক আসংগবে, পূৰ্বাহ্ণেৰ আসন্তোক শক্তি ধৰি নাৰায়ণে, চক্ৰ ধৰি বিষ্ণুৱেৰ আসন্তোক মধ্য দিনে, অপৰাহ্ণে মধুৰী পু ধৰি উগ্ৰ ধনু, সায়াহ্নে মাধৱে মুকৰ আসন্তোক পুনু, সন্ধ্যা কালে হৃষিকেশৰ আসন্তোক মুক, অৰ্ধৰাত্ৰি কালে পদ্মনাভেৰ আসন্তোক, পাছৰ ৰাত্ৰিৰ আসন্তোক শ্ৰীবৎস লাঞ্ছন, প্ৰত্যুষ কালত খৰ্গ ধৰি জনাৰ্দন, উভয় সন্ধ্যাতৰ আসন্তোক দামোদৰে, ভগৱন্ত কাল মূৰ্তি যিটো বিশেষৰে, প্ৰলয় অগণি সম চক্ৰ তীক্ষ্ণ ধাৰ, মাধৱৰ আদেশে ভ্ৰমিও নিৰন্তৰ, দহিও মোৰ শত্ৰু সেনা যত, শুকান বনক বন্ধি দহে যেন মত, এক মোদকী গদা মাধৱৰ প্ৰিয়া, গোবিন্দৰ দাস হৈলা কৰি দয়া, বজ্ৰটো অধিক দৃঢ় দেখি হুৱে ভীত, যক্ষ ৰাক্ষসাদি যত কৰা চূৰ্ণাকৃত, হে পাঞ্চজন্য মাধৱৰ প্ৰিয় শংখ, মোৰ শত্ৰুগণৰ লগায়ো হৃদিত অংক, প্ৰেত পিশাচক ঘোৰ যক্ষ ৰাক্ষসক, চন্দনাদ কৰি হবে খেদায়ো দূৰক, শুনিও নন্দক খৰ্গ বৰ তীক্ষ্ণ ধাৰ, প্ৰভুৰ আদেশে শত্ৰু ছেদিও আমাৰ, হে শত চন্দ চৰ্ম প্ৰিয় মাধৱৰ, চাৰিওষ চক্ষু ছয় শত্ৰু কত কৰ, গ্ৰহ গণকেতু হন্তে মিলে যিটো ভয়, সৰ্প ব্যাঘ্ৰ ভূতাদিত জীৱা ভয় হয়, শ্ৰীকৃষ্ণৰ নামৰ ৰূপ স্তৰ কীৰ্তনে, সবে দৃষ্ট নষ্ট মোৰ শোক এতিক্ষণে, বেদময় গুৰুৰ কৃষ্ণৰ মুখ্য জান, সমস্ত দুখত মুক কৰা পৰিত্ৰাণ, আপোনাৰ নামে বিশ্বখেন ভগৱন্তে, ৰক্ষা কৰন্তক মুক মহাদুখ হন্তে, মাধৱৰ নাম ৰূপ আয়ুধ বাহন, পৰিষদ গণ আৰু যতেক বাহন, মোৰ প্ৰাণ বুদ্ধিমান ইন্দ্ৰিয় গণ যত, ইষবক ৰাখি উক সৰ্বই আপদত, স্থূল সূক্ষ্ম প্ৰাণী যত আছে সংসাৰত, ঈশ্বৰেহে শুই যেবে আছে স্বৰূপত, এহি সত্যে মোৰ যত উপদ্ৰৱ মানে, সবে নষ্ট হুক কৃষ্ণ নাম সুমৰণে, যেবে স্বৰূপত এক নিৰিকল্প হৰি, মায়ায়ে ভূষণ আদি ৰূপ আছে ধৰি, সেই সত্য সৰ্বজ্ঞ ঈশ্বৰে সদা মোক, সৰ্বস্থানে সৰ্বৰূপে ৰক্ষা কৰন্তোক, অৰ্ধে ঊৰ্ধ্বে দশোদিশে বাহ্য অভ্যন্তৰে, কোনো নৰসিংহ নামে ৰাখা নিৰন্তৰে, যাৰ নাদে লোকৰ গোচাইলা সবে ভয়, নিজে তেজে হাব হৰ তেজ কৈলা ক্ষয়, বিশ্বৰূপ বদতি শুনিও হৰি হয়, এহি দিব্য নাৰায়ণ কবচ দুৰ্জয়।
কহিলো তোমাতই আৰু ধৰিব হৰি, সেজিনি বাহা প্ৰয়াসে হৈ দৈত্য কনিশেষে, এই কবচক যিটো কৰিয়া ধাৰণ, জাক জাক প্ৰতি কৰে চকুৰে দৰ্শন, চৰণে বা কদাচিত পৰশ কৰই, সিও জনজানা সবে ভয় মুক্ত হয়। ৰাজ ভয় বৰি ভয় গ্ৰহ ভয় যত, আদি ব্যাধি আদি যত আছে সংসাৰত, কিছুৱে নাপাৱে তাক জানিবা নিশ্চয়, এই মহাবিদ্যা যিটো হৃদয়ে ধৰই। পূৰ্বে এক আছিল কৌশিক নামে ঋষি, তেওঁ মহাবিদ্যা ইটো ধৰিলা হৰিষি, মৰুভূমি মাজে তেওঁ প্ৰাণক চাৰিলা, বিদ্যাৰ প্ৰভাৱে পাছে মুকুতি লভিলা, একদিনা চিত্ৰৰথ গন্ধৰ্বৰ পতি, অপ্সৰা গণ সমে ৰথে কৰে গতি, কৌশিকৰ অস্থি ছয় জৈতই আছে পৰি, তাহাৰ ওপৰে গৈলা দিব্য ৰথে চৰি। সেহি দুখে পুণ্য ক্ষয় সেহি কালে, ৰথে সমে অধোমুখে পৰিল নিধালে, পৃথিৱীত পৰি দুখে কৰে হাহাকাৰ, কোন দুখে হেন গতি হলে কৈ আমাৰ, পাছে বাল শিল ঋষি সকলে কহিলা, বৈষ্ণৱৰ অস্থিৰ ওপৰে তুমি গৈলা, আউৰত জোৰথ নচলিব স্বৰ্গ পথ, দেখা বৈষ্ণৱৰ কেনে তেজৰে সামৰ্থ, হেন কৰা অস্থি ছয় তুলি লোৱা, সৰস্বতী জলে নিয়া পুনি লগোৱা, আৰু তেৱে সেই পুণ্যে ইটো পাপ পৰিক্ষয়, এই ৰথে চৰি যাইবা স্বৰ্গৰ নিলয়। শুনি চিত্ৰৰথ বাল শিলৰ বচন, শিৰে তুলি লৈলা বৈষ্ণৱৰ অস্থি গণ, ভক্তি ভাৱে লগাই সৰস্বতীৰ জলত, পৰম বিস্ময় তান মিলিল মনত, পাছে স্নান কৰি সেই পবিত্ৰ জলত, সৰগে লৰি গৈলা চৰি দিব্য বিমানত, শুকনি গদতি শুনা অভিমন্যু সুত, নাৰায়ণ কবচৰ মহিমায় অদ্ভুত, যিটো ইটো কবচক শুনে এক মন, যদিবা আদৰ ভাৱে কৰই ধাৰণ, তাহাংক সমস্ত প্ৰাণী কৰই বন্দন, সকলো ভয়ত সিটো হৈ মোচন, বিশ্বৰূপ ব্ৰাহ্মণৰ অন্তে মহামূৰ্তি, এই মহাবিদ্যাক জানিয়া সুৰপতি, অসুৰ সবক যিনি ঘোৰ সমৰত, ত্ৰৈলোকৰ লক্ষ্মীক ভুঞ্জীয়া অব্যাহত, ইটো কথা এই মানে ভৈলা সমাপতি, মহেন্দ্ৰ আগে বিশ্বৰূপ নিগদতি, কৃষ্ণৰ কিংকৰে কহে এৰা আন কাম, পাতক চাৰক ডাকি বোলা ৰাম ৰাম, হৰি ৰাম ৰাম।